আজি বনাম এটা চিম্পল চিকেন গ্ৰেভি। তাৰ কাৰণে প্ৰয়োজনীয় বস্তুখিনি মই যোগাৰ কৰি ললোঁ। দুটা ডাঙৰ চাইজৰ পিঁয়াজ কাটি লৈছোঁ, গোটা জিৰা, গোটা ধনিয়া আৰু জালুক খুন্দি লৈছোঁ, লং ইলাচি ডালচেনি অকণমানো লৈছোঁ, তেজপাত আৰু ইফালে আলু, বিলাহী, আদা, নহৰু সকলোখিনি গোটাই লৈছোঁ। গেছত কেৰাহীখন উঠাই দিলোঁ। কেৰাহীখন গৰম হোৱাৰ লগে লগেই তাত তেল দিলোঁ নিজৰ প্ৰয়োজন অনুসাৰে। তেলখিনি গৰম হোৱাৰ লগে লগেই তাত তেজপাত আৰু পিঁয়াজখিনি দি দিলোঁ। এতিয়া অলপ টাইম ৰ'ম পিঁয়াজখিনি গ'ল্ডেন ব্ৰাউন হোৱালৈকে। পিঁয়াজখিনি ভালদৰে ভাজি ল'লে মাংসৰ কালাৰ আৰু সোৱাদ দুয়োটাই ভাল হয়। এতিয়া কেৰাহীখনত মাংসখিনি দি অলপ লৰাই তাত নিমখ আৰু হালধিখিনি দি দিলোঁ। তাৰপাছত অলপমান ভাজি আদা আৰু নহৰু পেষ্টটোও দি দিলোঁ। এতিয়া অলপ টাইম ভাজিম। তাৰপাছত খুন্দি লোৱা জিৰা আৰু ধনিয়াখিনিও দি দিলোঁ। জিৰা ধনিয়াখিনি দিয়া ভিডিঅ' ক্লিপটো মোৰ মোবাইলত ছেভ নহ'ল, পাছত ইডিট কৰাৰ সময়তহে মই দেখিছোঁ, ক্ষমা কৰিব। আৰু এতিয়া পেকেট মছলাখিনিৰ তুলনাত গোটা মছলাখিনি দিলে মই মাংসৰ সোৱাদটো বেছিয়ে ভাল পাওঁ অলপ। আৰু এতিয়া আলুখিনি দি দিলোঁ। আলুখিনি অলপ ডাঙৰকৈ দিছোঁ, মাংসত আলুখিনি অলপ ডাঙৰকৈ দিলে মই ভাল পাওঁ। আলুৰ পৰিমাণটো অলপ সৰহকৈ দিছোঁ, আপোনালোকে নিজৰ প্ৰয়োজন অনুসাৰে কম বেছি কৰিব পাৰে। আমাৰ ঘৰত মাংসৰ আলু সকলোৱে ভাল পায়, সেইকাৰণে অলপ সৰহকৈ দিছোঁ। এনেকৈ অলপ টাইম ভাজি বিলাহীখিনি দিলোঁ। বিলাহীখিনি মই মিক্সিত পেষ্ট বনাই দিলোঁ। এতিয়া মাংসত পানী দিয়াৰ সময় আহি গ'ল, নিজৰ জোখমতে মই পানী দিলোঁ। অলপ গ্ৰেভি বনাম যিহেতু, সেয়েহে মই পানীৰ পৰিমাণটো অলপ কমাই দিছোঁ। উতলি থাকোঁতে লং আৰু ইলাচি ডালচেনিখিনি দি দিলোঁ একেলগতে। আজি আমাৰ মাংস ৰেডি হৈ গ'ল, এয়া খাবৰ কাৰণে যোগাৰ কৰি ল'লোঁ। ৰেচিপিটো কেনেকুৱা লাগিলে আপোনালোকে জনাবলৈ নাপাহৰিব। থেংক ইউ।